বৃন্দাবনের মাঝে প্রভু আসিল লুকা পাগলা হৈছে নেকি হ্যাঁ এরি দাসি থাকা দিনকেটে এই টকা পয়সা মরি যাওয়ার পিছতো সব হেগলান পড়ি দেখবো দেশখনত আমি করবলগীয়া আৰু বহুত কাম আছে আমি সরকারক সাত দিন সময় দিছো নহলে 180 ঘন্টা মানৰ এটা বন্ধ দিম জংগী আন্দোলন গঢ়ি তুলিম আৰু বহুত কিবা কিবি হৈ যাব পাৰে জানো তুমি কি গোলা মই একো ধরবই নোৱাৰিলো কিন্তু মই এটা কথা জানো যে মই মূর্খ নহয় বাই দা ওয়ে তুমি নাই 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 তুমিও সিমান মূর্খ নহয় ৰবচোন আপুনি যে সিমান মূর্খ নহয় বুলি কলে তার মানে মই অলপ মূর্খ বেয়া নাপাবা পৃথিৱীৰ প্ৰত্যেকজন জ্ঞানী ভাল মানুহে এবাৰলৈ হলেও মূর্খামি কৰে নেচাৰেল ও তার মানে আপুনি স্বীকাৰ কৰিছে যে মই জ্ঞানী আরে ভাই মই কিয় অস্বীকাৰ কৰিম সেইবাবে ভাবি ভাবি মই পাগলা হৈ গৈছো বুঝা আচ্ছা মোক এটা কথা কোৱাচোন ইহঁতবোৰৰ জন্মৰ সময়ত মানে এই মাজনী আৰু মই মুনৰ কথা কৈছো ইহঁতৰ জন্মৰ সময়ত তুমি বাৰু কোনোবা মূৰ্খৰ কথা ভাবিছিলা নেকি হেৰি তেতিয়ানো কোন আছিল আপুনিয়ে থাকে অনবৰত কাষত আপোনাকে চাই থাকো হয় কিন্তু ভুলটো ক'ত হৈ গ'ল হেৰি অথনিৰ পৰা নো কি ভুল ভুল কৰি আছে কি নহল খুলি নকয় কিয় নহয় মানে আমাৰ এই ল'ৰা ছোৱালী হাল ইমান মূৰ্খ কেনেকৈ হ'ল অঁ আকৌনো সিহঁতে কি মূৰ্খামি কৰিলে কওকচোন হাৰা ই দেখোন চাকৰি বাকৰি বাদ দি কিবা সংগঠনত সোমাইছে এইটো যে সি ঠিকে কৰিছে আপুনি গম পাই নাই এই সংগঠন নামৰ ব্যৱসায়টো বৰ ভাল ব্যৱসায় আজিকালি কতই সংগঠন কৰি কৰি মানুহ বনি গৈছে এতিয়া মই নিশ্চিন্ত হৈছো তাৰ কি বাতা হ'বই হয় নেকি হব দিয়া মই মোৰ প্ৰশ্নৰ উত্তৰ পাই গৈছো এনেই চিন্তা কৰি আছিলো গুড নাইট গুড নাইট মোনে যে এতিয়া কিবা এটা কৰিব সেইটো খাটাং হে ভগৱান ৱাই ইমান চিঞৰি কিয় বাৰু আপোনাৰ চিঞৰ শুনি ভগৱানো সাৰ পাই যাব কি চাই আছে ভগৱানে সাৰ পালে নেকি কিনো দিয়ক গাৰটো দিয়ক এখন ঘৰ হৈ থকা নাই গোটেই চোৰৰ ৰাজ্য হ'ল ৰাতি যে চোৰ আহিছিলে গম পাইছানে নাই চোৰ ক'ত চোৰ ঐ চাচোন চা মোৰ মুড়ি কেইটামান আছিল এই বিস্কুট এটাও আছিল নিলে নেকি এ তোমাৰ মুড়ি বিস্কুট এইবোৰ বিচাৰি অহা নাই টকাৰ বেগটো ক'ত আছে সেইটোহে বিচাৰি আহিছিলে অ' কোৱা টকা বেগটো ক'ত আছে মোক কৈ নিদিয়া কিয় মই ভালকৈ থৈ দিম নহয় একো নাই অ' বেগটো বেগটো এনেই পুৰণা হৈছে ক'ৰবাত এৰিলো চাগে তইনো বেগটোৰে কি কৰিবি অ' কোৱা তেজৰ সম্পৰ্ক থকা পুত্ৰসমূহ ভতিজাটোকো তুমি বিশ্বাস নাই কৰা তুমি মৰিলে মই মুখাগ্নি কৰিব লাগিবনে নাই বাৰু মোকো তুমি ইমান প বুলি ভাবানে দেউতাৰ পাছতে তুমি দেউতা হয়নে নহয় কথাটো হয়নে নহয় কোৱাচোন হয় মই নহয় বুলি কোৱা নাই নহয় তেতিয়াহ'লে গোটেই সম্পত্তিখিনি মোৰ নামত কিয় লিখি থৈ নোযোৱা এৰ মৰাৰ আগতে লিখি থৈ যাম নহয় কেতিয়া মৰিবানো মানে কেতিয়া মৰে মানুহ ঠিকান নাই নহয় হাৰ্ট এটেক হৈও মৰিব পাৰে কথা বতৰা পাতি থাকোঁতেও মৰিব পাৰে নাম গাই থাকোঁতেও মৰিব পাৰে আৰু এনেকে বহি থাকোঁতেও মানুহ মৰে হয় নেকি কথাটো নোহোৱা নহয় তই এটা কাম কৰিবি কাইলৈ ৰাতিপুৱা কাগজ এখন লৈ আহিবি মই তোৰ নামত লিখি দিম হ'ব কি কি লোকেল ডাঙৰ মুৰ্গী এটা পিচ পিচ কৰি ফ্ৰাই কৰি খাম তাৰপিছত মৰিবা মানে লিখি দিবা দস্তুমত লিখি দিম তোৰ নামত লিখি দিম খুৰা মোৰ ইমান ফূৰ্তি লাগিছে ইয়াৰ পাছত আৰু মই ৰবলে নাই চিন্তা কৰলে আপোনাক ৰবা মই একদম পটককে কাপোৰকেইটা চেঞ্জ কৰি বজাৰ পৰা আহোগে ৰবা দেই সলনি কৰি আহোগে
কি হল এনেকৈ মন মাৰি মুখ ফুলাই বহি আছে যে? যোৱা নামাতিবা, কালি ৰাতি তুমি আহিবা বুলি একো নোখোৱাকে বহি থাকিলো, নাহিলা কিয়? এইটো কথা, কালি মানে দীপকে বহুত কিবা কিবি খোৱা বস্তু আনিলে যে সেইবোৰ খাই এইফালে মনতে নপৰিল। কি অ, তাৰমানে মই কালি এনেই নোখোৱাকে থাকিলো? হে তেৰি, কথাবোৰ বুজিবলৈ চেষ্টা কৰকচোন। এইবোৰ ভাত খোৱাৰ কথা ভাবি লাভ নাই, বুঢ়াৰ সম্পত্তি কেনেকৈ পাওঁ সেইটো কথা ভাবক। অঁ, তাৰমানে মই নোখোৱা নোবোৱাকে বুঢ়াৰ সম্পত্তিৰ কথা চিন্তা কৰি থাকোঁ আৰু নিজে দীপকে আনা খাই থাকোঁ। আজো শুনটো কেনেকুৱা কৰেছা, নিজে দেখোন সেইডালক এইফালে আনিব গৈছিল, এতিয়া যে নিজে বেয়া পাইছে। কালি ৰাতি দীপকৰ লগত কি হ'ল? দীপকৰ লগত ইমান জঁপিয়াব নালাগে, একো হোৱা নাই। দীপক আৰু মই বুঢ়াৰ পুৰা খানা তালাচি কৰিলোঁ নহয়, পিছে একোডাল নেপালোঁ। অঁ, কথাচোন বৰ সাংঘাতিক হ'ল। এ বাদ দিয়া সেইবোৰ, ভগৱানে কৰাত মোৰ উপাৰ্জন ভাল, সেইবোৰনো কেলৈ লাগিছে, মোৰ কিনে নহ'ব জানো? এ নাই নহ'ব দেই, মোমায়ৰ সম্পত্তি আমাৰ বহু দিনীয়া সপোন, মায়ে সৰুৰ পৰা কৈ আছে নহয়, মোমায়ৰ সম্পত্তিখিনি হেনো আমি ল'বই লাগিব। চে এতিয়া সেইবোৰ ডাঙৰ কথা হ'ল, ভাবিছিলোঁ বুঢ়াটোক টেটু চেপা দি মাৰি পেলাম, পিছে মাৰিলেনো কি লাভ, একোৱে দেখোন নাপাওঁ। তাকেই, তা কাম কৰিলে কেনেকুৱা হয়? পাৰিলে বুঢ়াৰ পৰা সম্পত্তিবোৰ লিখাই লোৱা, সম্পূৰ্ণ সম্পত্তি ভাগ তুমি পাবা, তাৰ পাছত যি হয় হৈ থাকক, নিশ্চিন্ত মনেৰে থাকিব পাৰিবা। তাকেই, আৰু খঙতে কেতিয়াবা মূৰত মাৰ মাৰি দিলেও একো দিগদাৰ নাই। হেৰি নহয়, মই আহিছোঁ। ৰ'বাচোন, একো নোকোৱা, মই মানে নাই নাই, মোৰ মানে ভোক গৈছে, খালো নহয়, মই আহিছোঁ দেই। দাদাই সোনকালে চাহ বিচাৰিছে দেই, সি যাবলৈ ওলালেই। হা, যাবলৈ ওলালেই নেকি? অহ, খোৱাৰ একো যোগাৰ কৰাই নহ'ল নহয়, মইনো কেনেকে জানো বাৰু সি ইমান সোনকালে যাব বুলি। আজিকালি ইমান সোনকালে ওলোৱা হৈছে, অমা আগতে দেখোন তাৰ চাকৰি থাকোঁতেই সি ইমান সোনকালে নোলাইছিল। হে তেৰিকা, সি আজিকালি চাকৰি নকৰে নহয়, সংগঠন কৰে বুজিছ নাই, সংগঠন বুজিছ নাই, কেতিয়াবা দেখিবি সি ৰাতিপুৱাই ওলাই গৈছে আৰু দুপৰ নিশা আহি সোমাইছেহি, আকৌ কেতিয়াবা দেখিবি গোটেই দিনটো সি ঘৰতে শুই শুয়ে কটালে। মানে সংগঠন কৰাবিলাকৰ এইটো এটা নিয়ম। হয় নেকি, তুমি কেনেকৈ জানিলা? আমাৰ লগৰ এজনীৰ ল'ৰাটো কোনোবা সংগঠনত আছে, তাই কৈছো বহুত টকা বুলি বুজিছ নাই, চবৰে পৰা কমিছন ওপৰতে আহি থাকে। অমা, ওপৰতে আহি থাকে মানে কি, সি জঁপিয়াই জঁপিয়াই ধৰিব লাগিব? অঁ, জঁপিয়াই জঁপিয়াই ধৰিব লাগিব, কথাটো শুনাৰে পৰা মোৰ মনটো একদম ভাল লাগি আছে। জানো পাই, মোৰ অন্য চিন্তা হোৱা নাই, ছোৱালী ঘৰৰ মানুহ আহিলে কিনো কি চাকৰি কৰে বুলি কম, তাকেহে চিন্তা কৰিছো। আৰে কৈ দিবি, চিন্তা নকৰিবি, আজিকালি টেঙৰ মাকবিলাকে এইবোৰ চব জানে। অ' চাহ, কথা পাতি থাকোঁতে চাহ যে দিব লাগিছিল পাহৰি থাকিলোঁ। অঁ তই বাকচোন, মই তাক কিবা এটা খাবলৈ কৈ থৈ আহোঁ। মানে সংগঠনত নামিছে যেতিয়া খোৱা বোৱাৰ কাৰণে কোনো চিন্তা নাই, তথাপিও ঘৰৰ পৰা কিবা এটা খুৱাই পঠালে ভাল লাগে দেচোন। তই বাকচোন দেই, মই এতিয়া আহিছোঁ। কিবা কথা আছে? 2000 টকাৰ খুচৰা হব না? 2000 টকা নিজৰ নে আপোনাৰ? কাৰ হব তেতিয়ালি, মই নিজে খুচৰা কৰিব আনিছো, মোৰ নহয় কাৰ হব? নাই নাই, এনেই সুধিছো। অহ, ইমান ৰাতিপুৱাই ড্ৰেছত যে? নকবা দা, অফিচাৰ গিলাখানে মোক হিংসা কৰা কৈছে হা, মই বোলে ডিউটি নকৰো, সেইকাৰণে বৰে পৰে পৰে ডিউটি দিছে হা। কোন অফিচাৰ, কোন অফিচাৰ, নাম কি, কি নাম সেইটো কওক, বাকীখিনি মই কৰি আছো। কি ফক্কৰ আমি কথাবিলাক কোৱা, অৰা তুমি যেন কি কৈছা কৈছা, তোমাৰ জানো মিনিষ্টাৰ চিনিষ্টাৰ লগত দে হাত আছে। চাওক কলিতাদা, মন সেই আগৰ মন হৈ থকা নাই, মন এতিয়া বহুত সলনি হৈছে, কৰবাত গুচি গৈছে। মা কসম, মইতো সেই আগৰ মনে দেখা পাইছো, কেৱল তোমাৰ সেই ড্ৰেছযোৰতহে অলপ তুমি চেঞ্জ হৈছ। অকল ড্ৰেছযোৰত নহয়, আচ্ছা অকল দাদা, অসমত কোনটো সমষ্টি ভাল হ'ব হে, মানে পইচা পাতি কোনটো সমষ্টিত ভাল উঠিবৰ কাৰণে? এই গৰাখনীয়া সমষ্টিটো হ'লে বেয়া নহয়, তাৰ মানে তুমি ইলেকশ্যন খেলবা নেকি হা? এটা কাম কৰোঁ নেকি, আপাৰ অসমৰ ফালৰ কোনোবা নাজিৰা চাজিৰাত যদি টিকেট পাই যাওঁ উঠি দিওঁ নেকি? অ' মোৰ, তুমি কি কৈছ, মই আকৌ ধৰিব পৰা নাই হা। ধৰিব নালাগে নহয়, অকল শুনক,
মই সংগঠনত জয়েন কৰিলো। তাৰ মানে তুমি হেই জংগলপতি জয়েন কৰিলা নেকি? হেই নাই নাই, ইমান অকৰা পাইছে নেকি মোক? গম পালো দা, তাৰ মানে তুমি ইনকিলাব জিন্দাবাদত জয়েন কৰিলা নহয়? ও মোৰ তোৰ আজিকালি পুলিচতকৈ বেছি কামানি হে। হেই মনে মনে ওরা কি কহা, সিদিনা তা প্রেসিডেন্টর ঘরত কিবা হে বার্থডে পাচ্ছি, তোমার বার্থডে নে বিয়াই জি রাগ জমক তোমার ধরবে নরি হ্যাঁ। সেইটো কথা ভবিষ্যৎ আছে বুঝছে, পাত্তি এটা কিন্তু দিবা লাগবো দা। আর মোর যদি কিবা বিপদ হয় নয় তোমাক মই কই দিম, তেতিয়া তুমি এটা একদম কাঢ়া এটা বিবৃতি লিখি দিবা, করিও না, চিন্তা করব না লাগে। আচ্ছা আচ্ছা, আখন খুচরা দা? ও এখনো খুচরা নাই। ওরা খুচরা নাই যদি তেতিয়ার পর মূলতে কি আংবাং বকি দেখলা, এই বরের পরে পরে তুমি মোক লঘু করবে আইসো, দেখ মুদ্দি দেখলি তেরি এসিয়া নাই, এনে অধস্বলি বা ইমান দম দি থৈ গল যে, আন্দোলন সৃষ্টি করিম এইটোর উপর, ফোনে করো। এই রোজন রোব, মোর নামটো কিহত রাখিছে? আপোনাৰ নামটো কোৱা দেখোন নুশুনিলো, আচ্ছা চাগে কৰবাত হয়নে? মই জানিছো কাকতি এইটো মস্ত চাও, মোক বিহু সন্মিলনৰ পৰা বেলেগে ৰাখিছে। জো কোননো আপুনি? মই মুন কাকতি, এই ভাড়াঘৰখনৰ সৰু মালিক। ভাড়াঘৰ আগবঢ়াইছে সুপার বেসমল 33 কেশকালা, ইহি হে সহি নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি, এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক, ভি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার, ইনো গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস, সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, অন্নপূর্ণা ঘি ইজ গুড, জুনিয়র হরলিক্স, আমুল দ্য টেস্ট অফ ইন্ডিয়া, প্রেগা ক্যাম্প প্রেগনেন্সি ডিটেকশন কিট, আব খুশখবরি ঘর বেঠে, আর ইন্ডিকা ইজি হেয়ার কালার। ও বড়া বড়া, ও বড়া মনালোগে বুঝছেনে, গাটো বেজ বেজাই গৈছে। আপোনাৰে ভুল, নলগা জেঙত লাগি ফুৰিব, কাকতিৰ ভাড়া ঘৰৰ মানুহৰ লগত মিটিৰালি কৰি পালে নহয় এতিয়া মজাটো, ৰেপুটেশ্যনো বেয়া হ'ল। এতিয়া কাৰোবাৰ ঘৰ ছাগলী চুৰ হলে চিধাই আপোনালৈ আঙুলি টোৱাব। এৰা বুইছেনে, ছাগলী চুৰ কৰা হেতুনো বেলেগ কথা আছিল, কি কৰিব কপাল বেয়া আছিল, ঘটি গ'ল ঘটনাটো, ওপৰলৈ বিচাৰ কৰিব তেওঁলোকক। অ মই বেলেগ এটা কথাৰ কাৰণে আহিছিলোঁ, অ কাকতি ভাড়াঘৰত বোলে মিছেছ কাকতিহঁতে বিহু সন্মিলন পাতিব, আলেগে আলেগে মই কথাটো শুনিলোঁ, আপুনি কিবা খবৰ গম পায় নেকি? কিয় আপুনি গমেই নাপায় নেকি, আমাৰ এওঁ প্ৰেচিডেণ্ট, ব্ৰহ্মণী সম্পাদিকা। বাপৰে বৰালী প্ৰেচিডেণ্ট, বৰি অৰে বৰ সন্তোষ পাইছো দেই। এৰি বেছি সন্তুষ্ট হ'ল নেকি? এ নাই মই গম নাপাওঁ দিয়কচোন। অ মিছেছ কাকতি, অ কাকতিয়ানীক প্ৰেচিডেণ্ট দিব খুজিছে, তেখেতৰ বোলে কিবা দিগদাৰি আছে, উপসভানেত্ৰী হ'ল, মোক বৰ্ম আৰু কাকতিক উপদেষ্টা পাতিছে। এই ৰবচোন ৰব, মোৰ নামটো কিহত ৰাখিছে? আপোনাৰ নামটো কোৱা দেখোন নুশুনিলো, আচ্ছা চাগে ক'ৰবাত হয়নে? মই জানিছো কাকতি এইটো মস্ত চাও, মোক বিহু সন্মিলনৰ পৰা বেলেগে ৰাখিছে, ঠিক আছে ময়ো চাইলো বিহু কেনেকে হয়, দৰকাৰ হ'লে মই আৰু এখন বিহু সন্মিলন পাতিম, শইকীয়ানী বৰুৱানীহঁতক লৈ বেলেগ এখন বিহু সন্মিলন পাতিম, নাচটো আছেই, কিহৰ চিন্তা? ৰবচোন, দুখন বিহুৰ কথা নাভাবিবচোন। কিয় নাভাবিম, কিয় নাভাবিম, হে মোৰ নামটো ওপৰত নাৰাখিব কিয়? এই দৰকাৰ হলে নতুন গ্ৰুপ খুলিম বুজিছে নাই, পেপাৰ ছপা কৰি উলিয়াই দিম এনেকে বুজিছে, মই সম্পাদক প্ৰেচিডেণ্ট সব হৈ যাম, একদম হৈ যাম। কমিটিখন এতিয়াও ফাইনেল হোৱা নাই নহয়, আছে চাগে কৰবাত নামটো? কৰবাত কৰবাত মানে ক'ত আছে মই জানিব লাগিব। অ বৰা, অ কেওটা কুমলি আদা পাইছে টিকাত দহি খাবলৈ, খং নুঠিব মোৰ। হ'ব হ'ব, আমাৰ এওঁহে প্ৰেচিডেণ্ট, এওঁ কৈ আপোনাক ভাল পোষ্ট এটা দিম, ইয়াৰে মানুহ আপোনাক নেৰাখিলে কেনেকৈ হ'ব, হে খংটো কমাওকচোন, চাহ একাপ খাওক, চাহ মহে বনাব লাগিব। কেলে আমাৰ এওঁৰ গাত প্ৰেচিডেণ্টৰ বাহ লগাৰ পিছত ঘৰত নথকাই হ'ল, বহক। চাহ একাপ দিব খুজিছে যদি খাই যাওঁ, মিঠাই থাকিলে বিস্কুট দুখনমান দিলেও হ'ব, যাওক। হ'ব যাওক, খং নুঠিব মোৰ নামটো নেৰাখিব, এই সময়তে এটা কাম কৰিম, ঋতু অভিজিতক লৈ পেলাই কমেডি গ্ৰুপ এটা খুলি দিম, এই বৰাকো ৰাখি দিম বাপেকে, চিনি পোৱা নাই মোক। আহ
এক্সকিউজ মি, মই মানে আপোনাক দেখা নাই আগতে। কেলে মারক? নহয় মানে মই আপোনাক চিনি পোৱা নাই তো। এ মোৰ কাকু চিনি পাবলৈ বাকী নাই, সবকে দেখিছো, সবৰে ধান্দা বেলেগ। আরে আপুনি কিবা ভুল ভাবিছে চাগে। ৰবচোন ৰব, আপুনি যে মোক অথনিৰ পৰা আপুনি আপুনি কৈ আছে, মোক কি দেখাত বহি নিচিনা লাগিছে নেকি? হে নে আপুনি একেবাৰে গাখীৰ খোৱা কেঁচুৱাটো তুমি বুলি ক'ব? ঠিক আছে ঠিক আছে, মানে মানে মই মানে তুমি তুমি মানে মই কি মই মানে তুমি তুমি মানে মই কৈ আছে হে, হেৰি চাওক মোৰতো নেখাব, এনেও মোৰ চু গৰম হৈ আছে, কথা নাই বতৰা নাই, বুঢ়াই সেই কেটনেচিয়াটোৰ নামত গোটেই সম্পত্তিখিনি লিখি দিব ওলাইছে, মই মই মৰিয়েই মাৰিম চবকে। অহ সেইটো কথা, আপুনি মানে আমাৰ ইয়াত যে থাকে বুঢ়াৰ ভাগিনীয়েক। হেৰি ৰবচোন ৰব, আপুনি যে অথনিৰ পৰা মোৰ লগত লেকচাৰ মাৰি আছে, আপুনি কোন কত কিয় বিখ্যাত? মই তাকেতো ক'ব খুজিছো, মুন কাকতি। মুন কাকতি? হেৰি নামটো জানি মই কি কৰিম, ইয়াত কি কৰিছে সেইটো কওক। অকলশৰীয়া ছোৱালী দেখি চান্স ল'ব খুজিছে হে? হেৰি আপোনাৰ নিচিনা কত ছোৱালী পাগল ল'ৰাক মই গাঁৱত মাৰি ফেলেট কৰি থৈছো। কেনেকুৱা কৰিছো? এই তোমাৰ লগত কথা নপতাই ভাল, কি বুলি ভাবিছা? তোমাৰ এই গেঙেৰি মাৰি কথা কোৱাৰ স্বভাৱটো এৰিবা, নহলে মানুহে পাগলী বুলি ভাবিব। এবাৰ কি হল বুইছা, বিহু পাতিবলৈ বিহুৰ কাৰণে নগা দল এটা বিচাৰি ওলালো, মানে কি আৰু সম্প্ৰীতিৰ কাৰণে। তাকেইতো সম্প্ৰীতি বুলি কয়, জিকাৰ খাবলৈ আকৌ কিটো হল? না না না, কেও কোনো কাৰণতে বিহু কমিটিত সোমাব নোৱাৰে। আপুনি বাৰু কথাটো কেলে গুজপুটি ধৰিলে কওকচোন, এখন বিহু সমিতি হয়, ইয়াত জাতি ধৰ্ম ভাষা নিৰ্বিশেষে সকলো সোমাব লাগে। ওৰা এই চকু তেৰা বেলেগ মাল হয়, সি এণ্টিবায়'টিক হয়, আৰু তুমি যিকেইটা কৈছা সম্প্ৰীতি জাতি ধৰ্ম কেওঁ এটাতো নপৰে। ৱা কিয় নপৰিব, কেওঁতো আৰু গৰু ছাগলী নহয় নহয়। শুনক, বৰানীয়ে ফোন কৰিছিল, বৰাই কথা পাতিছে, থাকি গ'লে হেনো বৰ বেয়া কথা হ'ব, বিহু মানে সম্প্ৰীতি নহয় জানো। সম্প্ৰীতি? ওৰা সম্প্ৰীতি বোলা শব্দটো শুনিলেই মোৰ গাটো কিবা জিকাৰ খাই উঠে। এবাৰ কি হল বুইছা, বিহু পাতিবলৈ বিহুৰ কাৰণে নগা দল এটা বিচাৰি ওলালো, মানে কি আৰু সম্প্ৰীতিৰ কাৰণে। তাকেইতো সম্প্ৰীতি বুলি কয়, জিকাৰ খাবলৈ আকৌ কিটো হল? অহ আগতেতো কথাটো শুনি লোৱা, আগতেতো বহি লোৱা। ৰাতিপুৱা শুই উঠি ঘটি লুটা লৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে সুপার বেসমল 33 কেশ কালা ইহি হে সহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি এয়ারটেল ইন্ডিয়ার ফাস্টেস্ট নেটওয়ার্ক ভি ওয়াশ ক্যান্ডিড ডাস্টিং পাউডার ইনো গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া প্রেগা ক্যাম্প প্রেগনেন্সি ডিটেকশন কিট আব খুশখবরি ঘর বেঠে আর ইন্ডিকা ইজি হেয়ার কালার